উপন্যাস পাঠ অনুষ্ঠানটিত প্ৰচাৰ হৈ আছে ডক্টৰ লীলা গগৈ ৰচিত নৈ বৈ যায় উপন্যাসখনিৰ ধাৰাবাহিক পাঠ। পাঠ আগবঢ়াইছে স্নিগ্ধা গগৈয়ে, প্ৰযোজনা ঋতুপৰ্ণ দাসৰ। নৈ বৈ যায়। আটাইতকৈ ডাঙৰ কথা হৈছিল শাহুৰ কথা ভাবি। শাহুক আগতে বিয়াই সবাহে ভাওনাই সকামে দেখিছোঁ। শাহু বৰ গহীন, কপালখন বহল, ওপৰলৈ উঠা সেন্দুৰ মচখোৱা কপালখনেৰে মুখখনত কিবা এটা দুখৰ সাজ বহি যোৱা যেন লাগিছিল। টেপৰ টেঙাৰ বৰণৰ গা, চুলি সৰহীয়া, কাষলতিলৈকে ৰিহাৰ মেথনি মৰা, বাহিৰলৈ গ'লেহে চোলা পিন্ধে। আগতে জাকিত চোলা পিন্ধিছিল, শহুৰ ঢুকাবৰ পৰা চোলা নিপিন্ধেই। কাণত থুৰিয়া আৰু ডিঙিত সোণৰ গোটামণি বনকীয়াই গোঁঠা ফুটমণি এধাৰ অনবৰতে থাকে, তললৈ সৰু মীনা কৰা বিৰি এটা, হাতত মাত্ৰ জেঠিনেজীয়া আঙুঠি এটা। চকলামুখৰ মানুহগৰাকী দেখিলে সমীহ কৰিবৰ মন যায়। যিমানে শাহুৰ মুখখন মনত পৰিছিল সিমানে ভয় বাঢ়িছিল, বুকুৰ দলৈকে মনটো বহি গৈছিল, কেতিয়াবা এধান এধানকৈ কঁপনি উঠিছিল। শাহুৱে বা কি বুলি লয়, দিনে ৰাতিয়ে নাকনি কাননি কৰি এহাতে চকুলো টুকি এহাতে ভাত খাবলগীয়া হ'লে কি হ'ব, কেনেকৈ ঘৰ সোমামগৈ, কি বুলি মাতিম, শাহুৱে বা কি মূৰ্তি ধৰে, এইবোৰ ভাবি মোৰ মূৰটো খুলি খুলি খাবলৈ ধৰিলে। একো নহ'ল, শাহুৱে চকুৰে দেখাত বিশেষ একো নেদেখুৱালে, পেটত হলে মেলৈ কুশাৰী ৰ'ল। ময়ে খোজা বঢ়া কৰি আঙুঠি পিন্ধোৱা বিয়াখন ভঙাৰ গুৰি, ময়ে পুতেকৰ মন পিছলাই অঘটন ঘটালোঁ। হেজাৰ হওক, পেটৰ পোক, পুতেকৰ গাত দুখ দিয়া দূৰৰ কথা, টোপকে পৰিবলৈ নিদিয়ে। পানীত জীয়াই থাকিব লাগিলে ঘৰিয়ালৰ লগত দণ্ড কৰি লাভ নাই। শাহুৰি খাটিবলৈ আহিছোঁ যেতিয়া, শাহুৰমতে চলোঁ কেনেকৈ, শাহুৱে কথা কম কয়, পুতেকৰ আগত মোক একো নকয়। পুতেক নেথাকিলেই চল পালে গুজুৰা মাৰে, কেটেৰ জেঙেৰ ঠেকেচ নেকেচ কৰে। লাহে লাহে মই বুজিলোঁ, শাহুৰ খং আছে, মনত সাজ খাই আছে, কেতিয়াবা উজাৰ খাই উঠিবও পাৰে। পৰাপক্ষত শাহুৰ মন যোগাই চলিবলৈ ধৰিলোঁ। কেতিয়াবা পুন্দুৱাকৈ চাই থাকে, কেতিয়াবা মুখৰ ভিতৰতে কিবাকিবি কৈ থাকে, কামত খোট পালেই একো আশাৰ কয়। মই ভাবোঁ কচু হলে খজুৱায়, শাহুৰ লগত উখনা উখনি কৰিবৰ সাহস মোৰ নাই। শাহুৱে যিয়েই নকৰক, ঘৰখন মোৰ বুলি কাম বন কৰিবলৈ ধৰিলোঁ। আহাৰৰ হাত ভাঙিবৰ দিনা ঘৰ দুৱাৰ মচি কানি কাপোৰ তিয়াই চৰু শাৰী ধুই দুপৰীয়া ভাত খাওঁতে বেলি ভাতি দিলে। শাহুৱে খুন্দনাটোত তামোল খুন্দি খুন্দি সোঁহাতৰ আঙুলিৰে ৰুকি ৰুকি উলিয়াই বাওঁহাতত লৈ মুখত পেলাই দিলে। এনেতে গাঁৱৰ খাটোলা আহি ওলালহি। বতৰ ভাল নহয়, ধুলীয়া খাঠৰ বৰষুণ, সেইদিনাহে আগবেলা অলপ ৰেঙাইছিল, পিছবেলালৈ বতৰ গুমা হৈ আহিছিল, মাজে মাজে পচুৱা বতাহ বলিছিল। গছতে পকা কঁঠাল এটা খুটি খুটি খাই ধুৰা কাউৰীজনীয়ে চিঞৰি আছিল, পকা কঁঠালৰ গোন্ধ আহি নাকত লাগিছিলহি। খাটোলাৰ মুখখন দেখিলে এনে লাগে যেন কিবা এটা আউলীয়া কথাৰ আঁত মেলিবলৈহে আহিছে। মুধৰ খুঁটাটোতে আওঁজি বহি খাটোলাই খা খবৰ ল'লে আৰু শাহুৱেও বা বাতৰি সুধিলে। খাটোলা শিয়ান, নোম টেঙৰ মানুহ, কথাতে কথাৰ পাক লগাই বান্ধি পেলায়। হেৰি নহয় ভগীৰমাক, কথা এটা হ'ল, লাহৰৰ জীয়েকৰ লগত ভগীৰ বিয়াৰ বন্দোবস্ত হৈছিল। লাহৰে হাৰ নেপেলোৱা হ'লে বিয়াখন হৈ গ'লহেঁতেন, কপাল বেয়া বিয়াখন পৰিল। এতিয়া লাহৰৰ ঘৈণীয়েকে ৰাইজ চপাই জনাইছে, তামোল পাণ দি ছোৱালী খুজি আঙুঠি পিন্ধাই এৰিলে ছোৱালীজনী কেনেকৈ আনক দিব, আঙুঠি হাততেই আছে, ৰাইজে গুৰুঘৰলৈকো জনাইছে।
একেই শৰণীয়া কৰণীয়া শিষ। গুৰুঘৰৰ পৰা কথাটো মীমাংসা কৰি দিবলৈ ভকত পঠিয়াই তোৰ পৰা কৈ পঠিয়াইছে। কেনেকৈ কি কৰা হয় তাকে জনাবলৈ আহিলোঁ। মই বেৰৰ আঁৰত ৰৈ শুনি আছিলোঁ। শাহুৱে কথাখিনি শুনি উৰণিখন এধানমান মূৰৰ ওপৰলৈ তুলি কিবা এটা ক'ব খুজি ৰৈ গ'ল। লগে লগে মোৰ মনটো ধিঁ ধিঁয়াবলৈ ধৰিলে। শাহুৱে বা কি কয়? এবাৰ লাচতে উৰণিৰ আচলটোৰ ওচৰলৈ হাতখন নি নমাই আনিলে। এৰা, কথাষাৰ শুনি মই বৰ বিপাঙত পৰিছোঁ। এতিয়া মই অকলশৰীয়া। ভগীয়ে এখন আজল মথালি কৰা দেখিয়ে বৰদেউতাকহঁত উঠি গ'ল। এতিয়া কাক সুধি কি কৰোঁ? কথাত পাক নাই পোনপটীয়া। আঙুঠি পিন্ধোৱা ছোৱালী, এতিয়া কোনে নিব? আঙুঠি ঘূৰাই আনিবলৈ হ'লে সেই মানহানি খৰচ দিব লাগিব। কিন্তু ভগী ঘৰত নাই, কঠীয়াতলি ভেটিবলৈ গৈছে। পুৰণি জেউৰা ক'ত বাতি থাকিব? নতুনকৈ দিছে, সি আহক, তাক সোধো। ৰংদৈ পথাৰলৈকো বাতৰি পঠাওঁ। বেলেগ নীলগ হ'ল কি হ'ল? একে তেজমঙহৰ সমদ। কোষায়ে জনাইছে, কি হয় ততালিকে জনালে ভাল। হেৰি নহয়, সেই ফটা কথা তিতে মানে গালৈকে গধুৰ। তাৰ পাছত মাটিত কেইচাহ বাইছে, মুগাকেইখন পকিলে, কিমান কাটিলে, কিমান আছে, এইবোৰ কথা পাতি জা জলপান খাই গুচি গ'ল। খাতুলা আহিল, গ'ল। শাহুৰ মনত কি হ'ল ক'ব নোৱাৰো। মোৰ মূৰত ঘিউ উতলিবলৈ ধৰিলে, গা পোৰা দেৱা কৰিবলৈ ধৰিলে। মোৰ যেন হাত ভৰি গা মূৰ চেঁচা পুৰি মূৰটো তপত হৈ আহিছে। নাদুকীৰ বিয়াখন ভাগিল, আঙুঠি হাতত থাকিল। হয় আঙুঠি ঘূৰাই আনিব লাগিব, নহয় কথা ৰাখি নাদুকীক বিয়া কৰাই আনিব লাগিব। আবেলিৰ বেলি বাঁহৰ আগ পাওঁতে তেওঁ মলখুক লৈ ঘামি জামি কঠীয়াতলিৰ পৰা আহি পালেহি। ভৰি হাত ধুবলৈ মই কাঁহৰ লোটাটোতে পানী এলোটা উলিয়াই দি লোটাটোৰ মুখতে গামোচাখন থৈ আহিলোঁ। ভিতৰলৈ গৈ চেঁচা পানী এবাটি উলিয়াই দিলোঁ। গোটেই দিনটো চৌফলীয়া ৰ'দ মূৰত লৈ কাম কৰি আহিছে। মুখখন ঘামি চামি ৰঙা পৰি আহিছে। উদিম উদি গাঁৱটোত ঘাম বিৰিঙি আহিছে। বহল সুঠাম বুকুখনৰ পৰা ঘামৰ টোপাল কাটিছে। শাহুৱে খাতোলা অহাৰ কথা ঘূণাক্ষৰেও নুলিয়ালে। মই ভাবিছিলোঁ তেওঁ আহি পালেই থিতাদহে শাহুৱে কাণ চোৱাব। সেয়া যেনিবা নহ'ল। শাহুৰ মনতনো কি আছে জানিবলৈ মনটো উচপিচাই আছিল। নাদুকীক যদি আনিবলৈ হয় মই কেনেকৈ সতিনী খাটিম? মই জানো নাদুকী অজিন পাতকী, কপটি, টুটকীয়া, মুখখন গুমুঠা, গোটা সজীয়া। দুজনী জীয়ৰীৰ লগত মিলি থাকিব নোৱাৰা নাদুকীৰ লগত মিলেৰে থাকি সতিনী খাটিম কেনেকৈ? গা হম হমাই থাকিলেও বাহিৰে একো নেদেখুৱালোঁ। মই লগ ধৰি আহিছোঁ। তাইক আঙুঠি পিন্ধাই আনিছে। তাই ওপৰহতীয়া হ'বলৈ বিচাৰিবই। শাহুৱে যদি তাইক লাই দিয়ে মোৰ মৰণেই। লালুকীলৈ কি তপত পানী লাগিছে। ৰাতি ভাত পানী খাই উঠাৰ পিছত শাহুৱে তেওঁক ক'লে, নেচাই দেলে গালৈকে ঘাটি, যি কৰিলি কৰিলি, পিছে এতিয়া কি কৰ? আজি হাতোলা আহিছিল, গুৰুঘৰৰ পৰা বাতৰি পঠাইছে, বোলে লাহৰৰ জীয়েকক আঙুঠি পিন্ধাই এৰাটো জগৰৰ কথা হৈছে। হয় তামোল পাণ দি আঙুঠি ঘূৰাই বিয়া ভাঙিব লাগে, নহ'লে জোৰণ পিন্ধাই আনিব লাগে। কথাকেইষাৰ শুনি তেওঁ উচাত মাৰি বাহিৰলৈ ওলাই গ'ল। মিহি বিচনীখনেৰে বাঁহ দি দি চোতালৰ মূৰ পালেগৈ। শাহুৱে তলমূৰকৈ তলকা মাৰি থাকিল। খন্তেক তেনেকৈ থকাৰ পিছত নিজে বাহিৰলৈ ওলাই আহি ক'লেহি, শুনচোন, এতিয়া চাপৰিলেই মেঘ নেৰায়, তাতে শলাগছত আটায়ে বাগিকোঠাৰ মাৰিবলৈ বিচাৰি ফুৰে।
বৰদেউতাৰহঁত থকা হলে মাতকে মাতিবলৈ হাঁহ নকৰিলেহেঁতেন। এতিয়া অকলশৰীয়া পাই হেঁচা মাৰি ধৰিবই। সেও হলে পকাধানেও বাদ দিয়ে। এতিয়া সৰুতি হৈ সৰকিব লাগিব। বৰ কথা নকবি, ভাৰ ভেটি লৈ গৈ বৰদেউতাৰেই বিয়া বন্দোবস্ত কৰিছিল। এতিয়া তামোল পাণ উভতাবলৈ কোন যাব? ছোৱালীঘৰক অকৰ্থনা কোনে শুনিবগৈ? আটাইৰে লাজমান আছে। আন্ধাৰৰ আৰে আৰে আহি ময়ো কাণ ওনাই শুনি থাকিলোঁ। কিন্তু মনলৈ অনেক ভাব আহি উজনি ভাটি কৰিবলৈ ধৰিলে। কিহত কি খুনে পালে? ঘৰ সোমাবৰ নৌ দুমাহ হওঁতেই আবতৰীয়া অমংগলে দেখা দিলে। জীয়া সতিনী শাহু আৰু তেওঁৰ মাজত সেইদিনা কথা নিছিগিল। মুখখন ওফন্দাই বিচনী মাৰি মাৰি আঁতৰি গ'ল। পূৰ্ণিমাৰ জোন মূৰৰ ওপৰ পালেহি। তেওঁ শুবলৈ নাহিল। ময়ো বহি থাকিলোঁ। চাকিটোত তেল শেষ হৈ আহিছিল। এইবেলি ভূ ভূ কৰে ভিতৰলৈ সোমাই আহি সেতিলিত পৰিলগৈ। মোৰ টোপনি নাহিল। ৰাতি দুপৰৰ সঁহাৰি দি ৰাজহাঁহে চিঞৰ মাৰিলে, পাৰই ৰুণ দিলে। পিছদিনা ফেহুজালি দিওঁতেই উঠি আহি বাহি ঘৰ চোতাল সাৰি আজৰি হলোঁ। চোতালৰ মূৰত থকা সেন্দুৰী আমজোপাৰ তলসৰা আমকেইটা বুটলি আনি খৰাহীটোত থৈ গোহালিলৈ গ'লোঁ। গাই তিনিজনী, বছৰ বিয়নীৰ পিয়ন চাৰিল, ডেৰিচিজনীৰ পোৱালি বুঢ়া হৈছে, দুৱচিজনীৰ গাখীৰ আছে, জা জলপান খাই দিনটোলৈ আতে। গাখীৰ খীৰাই কৰিয়াটো জুহালৰ পানীচাঙত থৈ গা ধুবলৈ গ'লোঁ। তেওঁ কাহিলি পোহৰ হওঁতেই হাল লৈ গ'ল। যাবৰ সময়ত মাত এষাৰো নলগালে। মনৰ খং এতিয়াও জামৰা নাই। শাহু উঠিল। শাহুৰ মুখতো গোমা ভাব। এপিনে মই বোৱাৰী হৈ ঘৰ সোমালোহি, সিপিনে নাদুকি আঙুঠি পিন্ধি বোৱাৰী হ'বলৈ ঠেং দাঙি থকা জীয়ৰী। এপিনে ল'ৰাৰ মন, আনপিনে মান মৰ্যাদাৰ কথা। বৰৈ ফুকনৰ ঘৰ, ৰজাদিনীয়া মানুহ। ফুকনৰ ঘৰৰ প্ৰতাপত বাঘে চাগে একেঘাটে পানী খায়। এতিয়া ল'ৰাই পানী পেলায়, বৰ পিছলি পৰে। একহি পুৰুষ নৰকত পৰে। দুই মহৰ যুঁজত বিৰিণাৰ মৰণ। মই মৰো এতিয়া। মাজে মাজে কেতিয়াবা ভাব হৈছিল উই চিৰিঙাৰ মৰিবলৈকে পাখি গজে। মই আগপিছ নুগুনি কেলেই আহিছিলোঁ? মই নাদুকীৰ কথা কেলেই পাহৰি গ'লোঁ? বহল বুকুৱা মঙহাল গাটোৰে থাওকলীয়া মানুহজনে মোক যেনেকৈ জোকাইছিল, যেনেকৈ আকুলোৱা চকুৰে চাইছিল, মই মৰমতে পমি গ'লোঁ। সেইজন পুৰুষৰ বুকুত মোৰ বাহিৰে আন কাৰোবালৈ ঠাই আছে বুলি ভাবিবই নোৱাৰিলোঁ। নাই, এতিয়াও ঠাই নাই। মই ইমান অগুণকাৰী হ'ব নেপায়, এনেকৈ সন্দেহ কৰাই ভুল। শাহুৱে কথাটো কটা ছিঙা কৰিবলৈ চেলু বিচাৰি ফুৰিছে। তেওঁ গা এৰাই ফুৰে। ময়ো কেইবাদিনো কথাটো উলিয়াওঁ বুলি ভাবিছোঁ, কিন্তু সাহ হোৱা নাই। কেতিয়াবা আকৌ ভাবোঁ, জানোচা হিতে বিপৰীত হয়। এদিন দুদিনকৈ শাওন সোমাল। মৈ দিয়া কঠীয়া তোলা কৰা মাটিৰ দৰাবোৰ জিলিকিবলৈ ধৰিলে। দ কঠীয়া তুলিবলৈ আমনি, বাম কঠীয়া সহজ। খুচি মুঠিকৈ কঠীয়া তুলি ফেৰা বান্ধিলোঁ। ন ভূঁই ৰোৱাৰ দিনা অন্ততঃ দহোটা কঠীয়া লাগিব। ৰোৱনি সৰহীয়া। বাম কঠীয়া ভালকৈ পালি খালেহে ৰুবলৈ ভাল। দ কঠীয়া আহিয়া হয়। ন ভূঁইৰ যা যোগাৰ কৰাক লৈয়ে মাক পুতেকৰ মাজত কুটকাট লাগি আছে। আচলতে উৰহি গছৰ ওৰ ক'ৰবাত। মই নমতাকৈ থকাই ভাল। ন ভূঁই ৰোৱাৰ দিন। সাতখন হাল, ষোলজনী ৰোৱনি। জাক জাক মাতিছে
সকলো আহিছে। হাল বোৱা, বোকামাটি মৈয়াই কঠিয়াৰ ফেৰাবোৰ বোলাই তেওঁ ইডৰাৰ পৰা সিডৰালৈ গৈ আছে। ন ভূই বুলি ৰাইজক দবনিকৈ খুৱাব লাগিব। কিহৰ আটক পৰিছে? গঁৰালত এগৰাল হাঁহ, কুকুৰা, ৰাজহাঁহ উপচি আছে। দুবাহ নতুন পোৱালিৰো গেৰপাখি গজিছে। এবাহৰ কঁকালত পাখি পৰিছে, এবাহ উমনিতো আছে। পথাৰত হালোৱা ৰোৱনীক চেৱা দিয়া বৰা চাউলৰ ভাত, দৈ গাখীৰ, গুড়, ঘৰত ডেকেৰুৱা ৰাজহাঁহালেৰে ভাতৰ দিহা কৰিছে। শাহুৱে ৰন্ধা বঢ়াত লাগিছে। মই মাজতে এবাৰ গৈ ন ভূঁইৰ গোচ লৈ থৈ আহিলোঁগৈ। হাততে কচু এজোপা, শিলগুটি এটা, হেলচৰ গুটিৰ ডাল এটা ঘৰৰ পৰা লৈ গৈছিলোঁ। জামুগছৰ তলৰ বহল মাটিচিতাৰ প্ৰথম দৰা মাটিৰ উত্তৰ পূব চুকত আগলি কলাপাতখিলা পাৰি থুৰিয়া তামোল তিনিখন সজাই দি কচুজোপা বকিয়াটোৰ গাত হাউলাই ৰুই দিলোঁ। কঠীয়াবোৰ যেন কচুগছৰ দৰে বাঢ়ি যায়। ধানবোৰ গুটি হবলৈ শিলৈ গুটিটো কলপাতখিলাত থৈ হেলচৰ দৰে ঘন ঘন গুটিৰে ধান হবলৈ ডালটো কাষতে গুজি দিলোঁ। সেইখিনি থৈ মুখেৰে মনে মনে কলোঁ, গুৰুক দিম, ভকতক দিম, মগনীয়া খুজনীয়াক দিম, নিজৰ পচা শৰীলত খাম, আই লক্ষ্মী থিত দিবা, সনাহী বনাহী নিলগতে মাৰনিয়াই পথাৰৰ লক্ষ্মী যেন ভঁৰাললৈ যোৱা। দুহাতেৰে ওলগ জনাই মূৰটো দুৱাই কাষতে থকা কঠীয়া ফেৰাৰ গাঁঠি মেলি এমুঠি কঠীয়া ৰুই গলোঁ। সাৰুৱা মাটি পলচবিয়াত ৰুলেও হ'ব। মাটিডৰাৰ চুক এটা ৰুই মূৰ তুলি চাওঁ, ৰোৱনী আহিছেই। হাতেৰে ভূঁই ৰুই মুখেৰে ৰং ধেমালি কৰি চুপতা চুপতি কৰিবলৈ ধৰিলে। বেলা আগবাঢ়ি গ'ল। ইডৰাৰ পিছত সিডৰাকৈ ৰোৱনী জিলিকি উঠিল। উপন্যাস পাঠ অনুষ্ঠানটিত ইমানপুৰে ডক্টৰ লীলা গগৈৰ নৈ বৈ যায় উপন্যাসৰ পাঠৰ ঊনবিংশ খণ্ডটি শুনিলে। পাঠ আগবঢ়ালে স্নিগ্ধা গগৈয়ে। বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে সাতোলা, জিতেন দাস আৰু ভগীৰ মাক পৰিণীতা শইকীয়াই। উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা কৰিলে ঋতুপৰ্ণ দাসে। নৈ বৈ যায় উপন্যাসখনিৰ পাঠৰ পৰৱৰ্তী খণ্ডটি শুনিবলৈ পাব অহা সপ্তাহৰ এই একেটা বাৰৰ এই একে সময়তে।